হেল্ল' ষ্টুডেণ্টছ, পুনৰ এটা নতুন অডিঅ'লৈ মই নন্দিনী। আজি মই তোমালোকৰ লগত নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম পাৰ্ট 3টো আৰম্ভ কৰিম। যোৱা দুটা অডিঅ'ত আমি পঢ়ি গম পাইছোঁ যে লং ৱাক টু ফ্ৰীডম আচলতে নেলছন মেণ্ডেলাৰ অট'বায়োগ্ৰাফী হয় আৰু এই কিতাপত তোমালোকৰ কিতাপত তাৰে এটা সৰু পৰ্চন ইনক্লুড কৰা হৈছে। লগতে আমি গম পাইছোঁ যে যেতিয়া নেলছন মেণ্ডেলাই প্ৰথমজন ব্লেক প্ৰেছিডেণ্ট অফ সাউথ আফ্ৰিকা ইলেকশ্যন জিকে, সেই ইলেকশ্যনৰ পাছত যিটো ইনগ্ৰেশ্যন চেৰিমনি অনুষ্ঠিত কৰা হয়, সেই ইনগ্ৰেশ্যন চেৰিমনিটোত তেখেতে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে আৰু লগতে তেখেতৰ ফ্ৰীডম ষ্ট্ৰাগলৰ জাৰ্নিটোৰ বিষয়ে অলপ কয়। তাৰোপৰি তেখেতৰ কনচেপ্ট অফ কাৰেজ আৰু ফ্ৰীডম আমি কিছু কথা আলোচনা কৰিলোঁ। আজি পেজ নম্বৰ 21ৰ শেষৰটো পেৰাগ্ৰাফৰ পৰা আৰম্ভ কৰিম। In life, every man has twin obligations. Obligations to his family, to his parents, to his wife and children, and he has an obligation to his people, his community, his country. ইয়াতে তেখেতে লিখিছে যে প্ৰত্যেকজন ব্যক্তিৰ দুটাকৈ অব্লিগেশ্যন থাকে। অব্লিগেশ্যন অৰ্থাৎ আমি ক'ব পাৰোঁ কৰ্তব্য। দুটাকৈ কৰ্তব্য থাকে। এটা কৰ্তব্য হৈছে তেখেতৰ পাৰ্চনেল, তাৰমানে তেখেতৰ পৰিয়ালৰ প্ৰতি এটা কৰ্তব্য, মাক দেউতাকৰ প্ৰতি, ৱাইফৰ প্ৰতি বা হাজবেণ্ডৰ প্ৰতি আৰু সন্তানৰ প্ৰতি। আৰু আনটো অব্লিগেশ্যন হৈছে তেখেতে যিখন দেশত থাকে, যিখন সমাজত থাকে আৰু যিবোৰ মানুহৰ মাজত থাকে, তেওঁলোকৰ প্ৰতিও এটা বেলেগ কৰ্তব্য আছে। In a civil and humane society, each man is able to fulfill those obligations according to his own inclinations and abilities. আৰু কৈছে এখন সভ্য সমাজত এজন ব্যক্তিয়ে এই দুয়োটা কৰ্তব্য বা অব্লিগেশ্যন সুকলমে নিজৰ এবিলিটি আৰু সুবিধা অনুযায়ী ধুনীয়াকৈ পালন কৰি যায়। But in a country like South Africa, it was almost impossible for a man of my birth and color to fulfill both of those obligations. কৈছে কিন্তু সাউথ আফ্ৰিকাৰ দৰে এখন দেশত আৰু তাৰোপৰি তেওঁৰ দৰে যদি স্কিন কালাৰ হয়, তেতিয়াহ'লে এই দুয়োটা অব্লিগেশ্যন কিন্তু সুকলমে সমানে চলাই নিয়াটো অসম্ভৱ আছিল। In South Africa, a man of color who attempted to live as a human being was punished and isolated. কৈছে সাউথ আফ্ৰিকাত তেওঁৰ দৰে ডাৰ্ক স্কিন টোন মানুহবোৰক এজ এ হিউমেন বিং যদি তেওঁলোকে যদি জীয়াই থাকিব বিচাৰে, তেতিয়া তেওঁলোকক শাস্তি দিয়া হয় আৰু অকলশৰীয়া কৰি দিয়া হয়। In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. কৈছে সাউথ আফ্ৰিকাত যদি কোনো ব্যক্তিয়ে তেওঁ মানুহৰ কাৰণে তেওঁ কাণ্ট্ৰিখনৰ কাৰণে যদি কিবা ভাল কাম কৰিব বিচাৰে, তেতিয়া কি কৰা হৈছিল, তেওঁক সেই ব্যক্তিজনক তেওঁৰ ফেমিলি মেম্বাৰ্ছৰ পৰা বহুত দূৰত আঁতৰাই থৈছিল আৰু তেখেতে এটা চিক্ৰেট লাইফ বা এটা গোপন জীৱন এটা আৰম্ভ কৰিব লগা হৈছিল। কাৰণ চোৱা, সেই সময়ত হোৱাইট চুপ্ৰিমেচি আছিল, বগা মানুহবোৰে ৰাজত্ব চলাইছিল আৰু সেই সময়ত যদি কোনো কলা ব্যক্তিয়ে বা ডাৰ্ক স্কিন টোন মানুহে হোৱাইট চুপ্ৰিমেচিৰ এগেইনষ্টত কিবা যদি এক্টিভিটি বা কিবা কাম আৰম্ভ কৰিছিল, তেতিয়া সেই ব্যক্তিজনক ডাৰ্ক স্কিন মানুহজনক কি কৰা হৈছিল, পানিছ কৰা হৈছিল অথবা মাৰিবলৈ বিচাৰি ফুৰা হৈছিল। তেনে ক্ষেত্ৰত সেই ডাৰ্ক স্কিন মানুহজনে পলাই ফুৰিব লগা হয় আৰু ঘৰত থাকিব নোৱাৰে। তেনেকৈ তেওঁ বহুত নিজৰ ফেমিলি মেম্বাৰ্ছৰ পৰা বহুত আঁতৰত বহুত দিনলৈকে তেখেতে লগ ধৰিব নোৱাৰে। I did not in the beginning chose to place my people above my family, but in attempting to serve my people, I found that I was prevented from fulfilling my obligations as a son, as a brother, as a father, and as a husband. কৈছে তেখেতে প্ৰথমে কেতিয়াও নিজৰ কাণ্ট্ৰিখনক বা নিজৰ দেশখনক নিজৰ ফেমিলি মেম্বাৰ্ছতকে বেছি গুৰুত্ব দিয়া নাছিল। কিন্তু
তেওঁ যেতিয়া নিজৰ কাণ্ট্ৰিখনৰ এটা ভাল চিন্তা কৰা হ'ল তেতিয়া তেওঁ লাহে লাহে এজন পুত্ৰ হিচাপে এজন ককাইক বা ভাইক হিচাপে লগতে এজন দেউতাক আৰু এজন ভাল হাজবেণ্ড হিচাপে তেখেত কিন্তু বহুত পিছ পৰি গ'ল বা তেখেতে নিজৰ দায়িত্ববোৰ পালন কৰিব নোৱাৰা হ'ল I was not born with a hunger to be free. I was born free. Free in every possible way that I could know. ইয়াতে তেওঁ কৈছে যে মই কেতিয়াও এটা স্বাধীনতাৰ কাৰণে এটা ভোক লৈ কেতিয়াও জন্মগ্ৰহণ কৰা নাছিলোঁ মই সদায় মুক্ত হৈয়ে জন্ম হৈছিলোঁ Free to run in the fields near my mother's hut, free to swim in the clear stream that ran through my village, free to roast mealies under the stars and ride the broad backs of slow-moving bulls. কৈছে এজন শিশু হিচাপে বা বাল্যকালত শিশু এজনে যিখিনি স্বাধীনতা পাব লাগে নিজৰ গাঁওখনত বা নিজৰ ঠাইডোখৰত মুক্ত মনে খেলিবলৈ ইফালৰ পৰা সিফালে ঘূৰি ফুৰিবলৈ তেনেকুৱা ধৰণৰ স্বাধীনতা তেওঁ সকলোবোৰ পাইছিল As long as I obeyed my father and abided by the customs of my tribe, I was not troubled by the laws of man or God. আৰু যিমান দূৰলৈকে মই মোৰ দেউতাক আৰু মই মোৰ ট্ৰাইবটোৰ নিয়ম নীতিবোৰ ধুনীয়াকৈ মানি চলিছিলোঁ সিমানখিনিলৈ মই কোনো ধৰণৰ বাধা পোৱা নাছিলোঁ বুলি তেখেতে কৈছে It was only when I began to learn that my boyhood freedom was an illusion, when I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. কিন্তু তেখেতে যেতিয়া চাইল্ডহুডৰ পৰা বয়হুড ষ্টেজ পালে মানে তেখেতে আৰু অলপ ডাঙৰ হ'ল তেতিয়া তেওঁ লাহে লাহে আৰম্ভ কৰিলে বুজিবলৈ যে যিটো তেওঁ স্বাধীনতা পাই আছিল যিটো তেওঁ নিজকে মুক্ত বুলি ভাবিছিল সেইটো এটা ভুৱা আছিল মানে মিছা আছিল আৰু তেতিয়াই জীৱনত প্ৰথমবাৰৰ কাৰণে স্বাধীনতা পাবলৈ বা ফ্ৰীডমটো পাবলৈ তেখেতৰ এটা ভোক জন্মিলে নিজৰ মাজত At first, as a student, I wanted freedom only for myself. The transitory freedoms of being able to stay out at night, read what I pleased and go where I chose. কৈছে as a student, এজন ছাত্ৰ হিচাপে তেখেতে ফ্ৰীডমটো কেৱল নিজৰ কাৰণেহে বিচাৰিছিল এজন ছাত্ৰ হিচাপে তেখেতে কি ফ্ৰীডম বিচাৰিব পাৰে বাৰু যেনেকুৱা ঠাইত যাব মন যায় তেনেকুৱা ঠাইত যাতে তেওঁ যাব পাৰে যিমান দেৰিলৈকে যদি ৰাতি তেখেতৰ থাকিব ইচ্ছা যায় সিমান দেৰিলৈকে থাকিব পৰা ফ্ৰীডমটো লগতে যেনেকুৱা ধৰণৰ কিতাপ পত্ৰ পঢ়িব মন যায় তেনেকুৱা ধৰণৰ কিতাপ পত্ৰ যাতে তেওঁ পঢ়িব পাৰে সিমানখিনিলৈকে তেওঁ এজ এ ষ্টুডেণ্ট ফ্ৰীডম কামনা কৰিছিল Later, as a young man in Johannesburg, I yearned for the basic and honorable freedoms of achieving my potential, of earning my keep, of marrying and having a family, the freedom not to be obstructed in a lawful life. কৈছে যেতিয়া তেওঁ ষ্টুডেণ্টৰ পৰা এজন য়াং মেন ডাঙৰ হ'ল মানে তেখেত আৰু অলপ ডাঙৰ হ'ল য়াং মেন হ'ল তেতিয়া তেওঁৰ ফ্ৰীডমবোৰ অলপ বা ফ্ৰীডমৰ যোনবোৰ ডিজায়াৰ আছিল সেইবোৰ অলপ চেঞ্জ হৈ গ'ল তাৰমানে তেতিয়া তেওঁ যিবোৰ ফ্ৰীডম বিচাৰিছিল সেয়া আছিল যে তেখেতে যেনেকুৱা ধৰণে মন যায় তেনেকুৱা ধৰণে নিজৰ প্ৰফেশ্যনটো চুজ কৰা লগতে যি ধৰণে মন যায় পইচা ইনকাম কৰা আৰু যেনেকুৱা ধৰণৰ জীৱন সংগী বিচাৰে তেখেতে তেনেকুৱা ধৰণৰ জীৱন সংগী নিজৰ কৰি লোৱা আৰু এটা ফেমিলি আগবঢ়োৱা আৰু লগতে তেওঁৰ যোনটো লফুল লাইফ জীয়াই আছিল সেই লফুল লাইফটোত যাতে কোনো ধৰণৰ বাধা নাহে সিমানখিনিলৈ তেওঁ বিচাৰিছিল But then I slowly saw that not only was I not free, but my brothers and sisters were not free. তেওঁ কিন্তু লাহে লাহে বুজি পালে যে ফ্ৰীডমটো কেৱল মোৰেই যে বাধা আহিছে বা ময়ে যে নিজকে ৰেষ্ট্ৰিকশ্যনৰ ভিতৰত পাইছোঁ তেনে নহয় মোৰ লগতে মোৰ চাৰিওফালে থকা মোৰ ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছবোৰো বন্ধ বা বন্দী হৈ আছে I saw that it was not just my freedom that was curtailed, but the freedom of everyone who looked like I did.
আৰু তেওঁ তেতিয়া বুজিবলৈ আৰম্ভ কৰিলে যে কেৱল মই নহয়, মোৰ দৰে ভবা প্ৰত্যেকজন ব্যক্তিৰ স্বাধীনতাটো ৰেষ্ট্ৰিক্ট কৰা হৈছে। That is when I joined the African National Congress, and that is when the hunger for my own freedom became the great hunger for the freedom of my people. আৰু তেতিয়াই তেওঁ প্ৰথমবাৰৰ কাৰণে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ পাৰ্টি জইন কৰিলে আৰু সেই পাৰ্টিটো জইন কৰাৰ পাছতে তেওঁ আজিলৈকে বা সেই সময়ছোৱালৈকে যিটো অকল কেৱল নিজৰ কাৰণে স্বাধীনতা বিচাৰিছিলে সেই স্বাধীনতাটো তেওঁ গোটেই সমগ্ৰ দেশৰ কাৰণে বা সমগ্ৰ মানুহৰ কাৰণে বিচৰা আৰম্ভ কৰিলে। It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life. আৰু এইটোৱেই তেওঁৰ জীৱনৰ মানে আটাইতকৈ ডাঙৰ ডিজায়াৰ হৈ গ'ল বা তেওঁ যোনখন দেশত থাকে সেই দেশৰ মানুহবোৰক যাতে তেওঁ এটা সন্মানীয় ডিগনিফাইড লাইফ যাতে দিব পাৰে সেইটোৱে তেওঁৰ জীৱনৰ এটা লক্ষ্য হৈছিল বুলিও ক'ব পাৰোঁ। That transformed a frightened young man into a bold one, that drove a law-abiding attorney to become a criminal, that turned a family-loving husband into a man without a home, that forced a life-loving man to live like a monk. আৰু কৈছে এই যোনটো তেওঁ নতুনকৈ দেশৰ কাৰণে যিটো ভোক নিজৰ মাজত জন্ম হ'ল এই ভোকটোৰ কাৰণে কিন্তু তেওঁ নিজকে বহুতখিনি ট্ৰান্সফৰ্ম কৰিলে বা নিজে বহুতখিনি ট্ৰান্সফৰ্ম হ'ল। তেখেত প্ৰথমে এজন খুব ফ্ৰাইটেণ্ড য়াং মেন বুলি কৈছে, ধৰি লওক তেওঁ খুব ইমান সাহসীয়াল নহয় বা খুব অলপ পিছ পৰি থকা বা লাজ কৰি থকা ভয় কৰি থকা ধৰণৰ এজন ব্যক্তি আছিল। তেনেকুৱা এজন ব্যক্তিৰ পৰা তেখেত কিন্তু খুব এজন বোল্ড, এজন ব্ৰেভ, কাৰেজিয়াছ ব্যক্তিলৈ কনভাৰ্ট হ'ল। লগতে তেওঁ এজন খুব ল এবাইডিং মানুহ আছিল, মানে তেখেত সদায় নিয়ম নীতিবোৰ পালন কৰি চলি অহা এজন ব্যক্তি আছিল। তেনেকুৱা এজন ব্যক্তি কি হ'ল ক্ৰিমিনেললৈ কনভাৰ্ট হ'ল বা ক্ৰিমিনেললৈ নিজৰ জীৱনটো কিছুমান ক্ৰাইমছে ভৰি পৰিল। ক্ৰাইম বুলি বা ক্ৰিমিনেল বুলি এই কাৰণে কৈছে কাৰণ সেই সময়ত হোৱাইট চুপ্ৰিমেচি চলি আছিল। হোৱাইট চুপ্ৰিমেচিৰ এগেইনষ্টত যোৱা মানে ল এগেইনষ্টত যোৱা হৈছে। ল এগেইনষ্টত যোৱা মানুহবোৰকে ক্ৰিমিনেল বুলি কয় আৰু সেইকাৰণে নিজকে তেওঁ ক্ৰিমিনেল বুলি কৈছে। That turned a family-loving husband into a man without a home. আৰু তেওঁ এজন খুব নিজৰ পৰিয়ালৰ লগত থকা এজন ব্যক্তি আছিল। তেনেকুৱা এজন ব্যক্তি কি হ'ল এটা সময়ত ঘৰ বাৰী নোহোৱা হ'ল, লুকাই লুকাই য'ত ত'ত থাকিব লগা হ'ল। আৰু লগতে তেওঁ খুব এজন লাইভলি পাৰ্চন আছিলে, নিজৰ জীৱনটো খুব সুন্দৰকৈ উপভোগ কৰে বা খুব ফূৰ্তিকৈ থকা এজন ব্যক্তি আছিল। তেনেকুৱা এজন ব্যক্তি কি হ'ল মংকলৈ কনভাৰ্ট হৈ গ'ল বুলি কৈছে, মানে এজন সাধু বা সন্যাসীৰ দৰে হ'ল বুলি কৈছে। I am no more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free. কৈছে তেওঁ যেতিয়া এই ফ্ৰীডম ষ্ট্ৰাগলটোত ইনক্লুড হ'ল বা ফ্ৰীডম ষ্ট্ৰাগল কৰিবলৈ আৰম্ভ কৰিলে তেতিয়াও কিন্তু তেওঁ কিছুমান বেচিক বা একদম মিনিমেলিষ্ট লেভেলত কিছুমান ফ্ৰীডম পাইছিলে। কিন্তু যেতিয়া তেওঁ বুজিলে যে মোৰ মানুহখিনি কিন্তু বহুত কষ্টত আছে, বহুত টৰ্চাৰ হৈ আছে আৰু বহুত নিজক বেচিক হিউমেন ৰাইটছৰ পৰা আঁতৰি আছে, তেতিয়া কিন্তু তেওঁ যি অকণমান হ'লেও ফ্ৰীডম পাইছিলে সেইখিনিও তেওঁ উপভোগ কৰিবলৈ নোৱাৰা হ'ল। Freedom is indivisible. The change on any one of my people were a change on all of them. The change on all of my people were change on me. তেখেতে লিখিছে যে স্বাধীনতাটো ভাগ কৰা বস্তু নহয়, এইটো ভাগ কৰিব নোৱাৰি। তেওঁৰ মানুহখিনিৰ যদি যিকোনো এজন ব্যক্তিৰো যদি বন্ধ হৈ আছে বা বন্দী হৈ আছে তেনেহ'লে তেওঁৰ মতে সকলো ব্যক্তিয়ে সমানে
বন্দী আৰু যদি তেওঁৰ মানুহখিনিয়ে যদি বন্দী তেনেহলে তেওঁনো কেনেকৈ মুকলি হ'ব পাৰে তেওঁনো কেনেকৈ স্বাধীন হ'ব পাৰে তো এই বুলি ভাবি তেওঁ নিজকে বন্ধ বা বাউণ্ডেড উইথ চেইনছ বুলি কৈছে I knew that the oppressor must be liberated just as surely as the oppressed কৈছে যে oppressor মানে যোনজন মানুহে আন এজন মানুহক শাস্তি দিয়ে সেইজন হৈছে অপ্ৰেছাৰ আৰু যোনে শাস্তিটো উপভোগ কৰে বা শাস্তিটো মানে সহ্য কৰে বা শাস্তিটো পায় সেই ব্যক্তিজন হৈছে অপ্ৰেছড সেই অপ্ৰেছড আৰু অপ্ৰেছৰজন দুয়োজনেই কিন্তু মুক্ত নহয় তেওঁ কৈছে যে অকল শাস্তি পাই থকা মানুহবোৰকে মুক্ত কৰিলে নহব যোনে শাস্তি দি আছে তেওঁলোককো মুক্ত কৰিব লাগিব এতিয়া যোনে শাস্তি দি আছে তেওঁলোকনো কেনেকৈ বান্ধোনত আছে বা তেওঁলোকেনো কি বস্তুৰে মেৰ খাই আছে তেওঁলোকতো মুক্ত কাৰণে আমাক শাস্তি দিব পাৰিছে চোৱা man who takes away another man's freedom is a prisoner of hatred কৈছে যিজন ব্যক্তিয়ে আন এজন ব্যক্তিৰ স্বাধীনতাবোৰ কাঢ়ি লয় সেই ব্যক্তিজন কিন্তু মুক্ত নহয় কাৰণ যেতিয়া আমাক কোনোবা এজন ব্যক্তিয়ে কোনোবা এজন মানুহে আমাক শাস্তি দিব সেই শাস্তি দি যোনে আমাক দিব তেওঁকতো আমি কেতিয়াও ভাল পাব নোৱাৰো তেওঁক আমি কি কৰিম ঘৃণা কৰিম হেট কৰিম তো তেনেহলে সেই মানুহজন দেখোন মুক্ত নহয় তেওঁক দেখোন ঘৃণাৰে আৱৰা সেই কথা কৈছে He is locked behind the bars of prejudice and narrow-mindedness আৰু কৈছে যে তেওঁ কিছুমান প্ৰেজুডিচ মানে যেতিয়া এজন মানুহে কোনো এজন মানুহক কোনো কাৰণ নথকাকৈ যদি বেয়া পায় সেইটো হৈছে প্ৰেজুডিচ তেওঁক প্ৰেজুডিচে ঘেৰি আছে আৰু ঠেক মনোভাৱে আৱৰি আছে বুলি কৈছে মানে যোনে শাস্তি দিয়ে এতিয়া তেওঁৰ মনটো ঠেক হ'বই যেতিয়া এজন ব্যক্তিয়ে কোনো এজন ব্যক্তিক কাৰণ নোহোৱাকৈ বেয়া পাব পাৰিব তেনেহলে দেখোন সেই ব্যক্তিজনৰ চিন্তাধাৰাবোৰ ঠেকেই হ'ব I am not truly free if I am taking away someone else's freedom. কৈছে মই যেতিয়া বেলেগ এজন মানুহৰ ফ্ৰীডমটো লৈছো মই কিন্তু নিজকে ফ্ৰী বুলি ভাবিলে নহব Just as surely as I am not free when my freedom is taken from me. আৰু মোৰ ফ্ৰীডমটো বেলেগে লৈ লৈছে মইতো ফ্ৰী নহয়েই লগতে মোৰ ফ্ৰীডম লৈ থকা বা মোৰ ফ্ৰীডমটো বন্ধ কৰি দিয়া বা মোৰ ফ্ৰীডমত বাধা দিয়া মানুহজনেও কিন্তু ফ্ৰী নহয় The oppressed and the oppressor alike are robbed of their humanity কৈছে যোনে শাস্তি দিয়ে আৰু যোনে শাস্তিটো পায় দুয়োজন বা দুয়োটা প্ৰাৰ্থীয়ে কিন্তু সম পৰিমাণে মানৱীয়তাৰ পৰা বা স্বাধীনতাৰ পৰা বহুতখিনি আঁতৰত আৰু দূৰত বুলি কৈছে এই চেপ্টাৰটো ইমানতে শেষ হৈছে বৰ এটা ধুনীয়া চেপ্টাৰ ইয়াত বুজিব লগা বহুখিনি কথাই আছে এই চেপ্টাৰটোত আমি সাহসৰ কথা শিকিলো লগতে ধৈৰ্যৰ কথাও আমি শিকিলো বুলি ক'ব পাৰো কাৰণ তেখেতে ইমান বছৰ ষ্ট্ৰাগল কৰি শেষত কিন্তু নিজৰ গ'লটো তেওঁ পালে বা নিজৰ মিছনটো তেওঁ এচিভ কৰিলে তেনেহলে আমি নেলছন মেণ্ডেলাৰ জীৱনীৰ এটা সৰু ভাগ পঢ়ি বহুখিনি কথাই শিকিলো আশা কৰো সকলোৰে ভাল লাগিলে পঢ়ি নেক্সট আমি অন্য এটা চেপ্টাৰ নহলে অন্য এটা কম্পজিশ্যন পাৰ্টৰ পৰা আৰম্ভ কৰিম আজিলৈ ইয়াতে সামৰিছো থেংক ইউ